নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আসামৰ টি টুৱেণ্টি বিশ্বকাপত অষ্ট্ৰেলিয়া বিজেতা হিচাপে ঘোষিত হয় নতুন উইনাৰ তেওঁলোক। আৰু আপোনালোকৰ হয়তো জানিবলৈ মন গৈছে যে এইবাৰৰ টি টুৱেণ্টি বিশ্বকাপৰ বিজেতাসকলক কিমান টকা পুৰস্কাৰ হিচাপে প্ৰদান কৰা হৈছে। বিজেতা টীম অষ্ট্ৰেলিয়াক 13.1 কোটি টকা প্ৰদান কৰা হৈছে আই চি চিৰ ফালৰ পৰা, আৰু লগতে তেওঁলোকক ট্ৰফিটো প্ৰদান কৰা হৈছে, যিটো টি টুৱেণ্টি বিশ্বকাপৰ জিলিকি থকা ট্ৰফিত সেইটো তেওঁলোকক প্ৰদান কৰা হৈছে। আৰু যিটো ৰাণাৰ্ছ আপ টীম, অৰ্থাৎ যিটো টীমে ফাইনেলত হাৰিলে, সেইটো হৈছে নিউজিলেণ্ড, আৰু তেওঁলোকক আই চি চিৰ ফালৰ পৰা 7.15 কোটি টকা প্ৰদান কৰা হৈছে। যিকেইটা টীম ছেমি ফাইনেলত হাৰিলে সেইকেইটা টীম হৈছে পাকিস্তান আৰু ইংলেণ্ড। পাকিস্তান আৰু ইংলেণ্ডক 3 কোটি টকা প্ৰদান কৰা হৈছে, দুয়োটা টীমকেই 3 কোটিকৈ টকা প্ৰদান কৰা হৈছে টি টুৱেণ্টি বিশ্বকাপৰ ছেমি ফাইনেল পোৱাৰ বাবে। অৰ্থাৎ তেওঁলোক হয়তো তৃতীয় আৰু চতুৰ্থ স্থানত থাকিব, আৰু যিকেইটা টীম গ্ৰুপ ষ্টেজতে থাকিলে, তাতকৈ আগলৈ যাব নোৱাৰিলে, প্লে অফলৈ কোৱালিফাই কৰিব নোৱাৰিলে, তেওঁলোকক 52 লাখকৈ টকা প্ৰদান কৰা হৈছে আই চি চিৰ ফালৰ পৰা। তাত ভাৰতো অন্তৰ্ভুক্ত হৈছে। আৰু যিকেইটা টীম, ধৰক পাপুৱা নিউগিনিয়া হওক, আয়াৰলেণ্ড হওক, ওমান হওক, নেডাৰলেণ্ড হওক, যিকেইটা টীমে ধৰক ৰাউণ্ড 1ৰ পৰা ছুপাৰ 12লৈ কোৱালিফাই কৰিবলৈ সক্ষম নহ'লে, তেওঁলোকক 30 লাখ টকাকৈ প্ৰদান কৰা হৈছে আই চি চিৰ ফালৰ পৰা। গতিকে আপোনালোকে যদি চাই ক্ৰিকেটৰ এই টীমসমূহক যথেষ্ট সংখ্যক টকা প্ৰদান কৰা হৈছে আই চি চিৰ ফালৰ পৰা, যথেষ্ট ডাঙৰ পৰিমাণৰ ধনৰাশি। আৰু আজিৰ ভিডিঅ'টোত ইমানেই। যদিহে ভিডিঅ'টো ভাল পালে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেললৈ নতুনকৈ আহিছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। তেতিয়ালৈকে এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। ধন্যবাদ।